আজি ভিডিঅ'টো বনোৱাৰ এইটোৱে মুখ্য হৈছে যে বহুত মানুহ কিবা বহুত ধাৰ ঋণ লয়, হয় নহয়, ধাৰ ঋণ লয় বহুত টকা মানুহ। মই একদম অল ইণ্ডিয়া মানুহ, ভাৰতৰ একদম অসমৰ বুলি কোৱা নাই আৰু, মানে অলপ হিন্দীতে কৈ দিওঁ আৰু। যেতিয়া ভাৰত মে আদমি হতা হে না, ও ধাৰ পে বহুত জনতে হতা না, বহুত লোক হতা না, ও মতলব ধাৰ মনম ধাৰ নেহিল হতা না। মানে মই অসমীয়াতে কৈ দিছোঁ আৰু, চবক ৰাইজক মই অনুৰোধ কৰিছোঁ, প্লিজ আপোনালোকে ধাৰ চাৰ লৈ পিনি যোনে যোনে ধাৰ লৈছে আপোনালোকে অতি শীঘ্ৰে যিমান পাৰে মানে ঘূৰাই দিয়ক। মানে মই বহুত চিটুৱেশ্যন দেখিছোঁ, ৰ কথা পাতে কেলে অনুগ্ৰহ এইটোৱে কৰিছে আৰু। মই মানে বহুত মানুহক মই দেখিছোঁ মানে ধাৰ চাৰ লৈ পিনি যে মই মানে বহুত অন্তৰটো বেয়া লাগে, মানে বহুত টকা ধাৰ লৈছেতো, হয় নাই? পইচাটো দিয়ে নিদিয়ে তুমি কথাটো মীমাংসা কৰিব, মানে ঘৰলৈ অলপ পাছত আহিব, ৰাতিকে আহিব, এতিয়া দিনত নাহে, মানুহজনী নাই ঘৰত নাথাকে, মানে ৰাতি হ'লে আহে, মানুহৰ পৰা ধাৰ লৈ মানে সি দিনত ঘৰত নাথাকে, মানে মানুহজনী নাই, মানুহজনী ভাত চব্জি বনাই আছে। কোনপিনে গ'লে পাম ৰাস্তা? কোনপিনে জেনেলা আছে না, এইপিনে লোকৰ ঘৰৰ মানুহৰ ফটকে। আপুনি কি এটা কাম কৰিব, ৰাতিকে আহিব, ৰাতিকে আপুনি ঘৰতে পাব। হ'ব এতিয়া মই কালিকে আহিম, এতিয়া মই মানুহজনীৰ ওচৰলৈ নাযাওঁ, তাক ঘৰত থাকি আহিলে মানে মই আহিলে কথাটো জনাই দিম, পইচা হিচাপে ৰেডিকে আহিব। 7,500 টকা পাওঁ মই, 7,500 টকা হ'ব, মই কৈ দিম দুটা পাম। আজি ছমাহমান হৈ গ'ল, ছমাহমান ঘূৰাই লৈ গৈছে, পইচাটো নিদিয়ে, মানুহ আহিম এতিয়া নাহো মই। অ'কে, আপুনি লগত মানুহ লৈ আহিব, সি নহ'লে মানুহ লগত নানিলে সি পইচা নিদিয়ে। শুনিলি যে জীৱ কথা খোলাই, এইটো হয় মদ খাই আহিছে, এইটো তাৰ মাইকী গুচি গ'ল, মানে এইটো কাৰণে পাগল হৈ গ'ল, বুজিছা? সি ভাবে মই তাৰ মাইকী বুলি। মই লেনদেনত বিৰাট ভাল দেই, আপোনালোকে নাজানে, মই লেনদেনত বিৰাট ভাল, মই লেনদেনত বহুত ভাল, মই আপোনালোকে একদম বিশ্বাস কৰক, থেংক ইউ।